কি 29 এপ্ৰিল 2020-ত আমাৰ পৃথিৱীখনৰ মহাবিনাশ হৈ যাব নেকি? কি হ'ব যদি উল্কাপিণ্ডটো আহি আমাৰ পৃথিৱীত খুন্দা মাৰে? আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম, যদি 29 এপ্ৰিলত বিশ্বখন ধ্বংস হৈ যায় তেনেহ'লে চৰকাৰে কিয় গুৰুত্ব দিয়া নাই, আৰু এই সংবাদটো কিমান দূৰ সঁচা আৰু কিমান দূৰ মিছা। যদি এইটো এটা ফেক তথা ভুৱা খবৰ হয় তেনেহ'লে চৰকাৰে কিয় ইয়াৰ এগেইনষ্টত লিগেল একশ্যন লোৱা নাই? এতিয়া হওক এই ভিডিঅ'টো বিতংভাৱে আলোচনা কৰোঁ। 29 এপ্ৰিল 2020-ত এটা ডাঙৰ উল্কাপিণ্ড আহি আমাৰ পৃথিৱীত খুন্দা মাৰিব আৰু সেইদিনাই বিশ্ববাসীৰ মহাবিনাশ হৈ পৃথিৱীৰ পৰা নাইকিয়া হৈ যাব। এই ইণ্টাৰনেটত এই ভুৱা খবৰটো অতিকৈ প্ৰচলিত হৈ আছে, কিন্তু তাৰ পিছৰ ৰহস্যটো বহুত বেলেগ। দৰাচলতে 527-68-1998 নামৰ এই উল্কাপিণ্ডটো 24 জুলাই 1998 নাচাই ডিস্কভাৰ কৰিছিল, যাৰ বাবে ইয়াৰ নামতেই আছে 1998। আৰু 29 এপ্ৰিলত ই পৃথিৱীত খুন্দা কেতিয়াও নামাৰে। দৰাচলতে পৃথিৱীৰ পৰা 6.2 মিলিয়ন দূৰত্বৰে গুচি যাব ই, অৰ্থাৎ 62 লাখ কিলোমিটাৰৰ আঁতৰৰে। আমাৰ সূৰ্যটো পৃথিৱীৰ পৰা 83,84,400 কিলোমিটাৰৰ দূৰত্বত আছে। গতিকে এই উল্কাপিণ্ডটো পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্ব যিমান তাতকৈ 16 গুণ আঁতৰেৰে গুচি যাব। গতিকে আপোনাসবে ইয়াক লৈ বেছি ভয় খাব নালাগে। যদি এনে সংবাদবোৰ সঁচা হ'লহেঁতেন তেনেহ'লে কি আমাৰ চৰকাৰে কিবা এটা সিদ্ধান্ত নল'লেহেঁতেন নে বাৰু? আৰু যদি এনে হ'ব লগা হ'লহেঁতেনো তেনেহ'লে কি নিউজ চেনেলসমূহত এই বাতৰিটোৱে গৰম কৰি থকা নাই কিয়? গতিকে আপোনাসবক এটা কথাই কৈ দিওঁ যে 2012-12 ডিচেম্বৰ তাৰিখে আমাৰ বিশ্বখন যেনেদৰে ধ্বংস হ'ব বুলি এটা ভুৱা খবৰ প্ৰচাৰ চলি আছিল, ঠিক তেনেদৰেই আকৌ হৈছে এইবাৰ 2020-ৰ 29 এপ্ৰিল তাৰিখৰ দিনটো। আজি এনেধৰণৰ কিছু ফেক তথা ভুৱা খবৰৰ বাবে ভাৰতবাসীৰ বহুত চিন্তা হৈ আছে। এফালে কৰোণাৰ আতংক, আনফালে 29 এপ্ৰিলত পৃথিৱী ধ্বংস হোৱাৰ ভুৱা খবৰ। আশা কৰিম আমাৰ ভিডিঅ'টোৱে আপোনাক উচিত ইনফৰ্মেশ্যন দিব পাৰিছে। যদি আমাৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। যদি এনেধৰণৰ অন্য ভিডিঅ' চাব বিচাৰিছে তেনেহ'লে কমেণ্ট বক্সত গৈ কমেণ্ট কৰিব। আৰু লগতে আপুনি যদি আমাৰ চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ। জয় অসম।